নমস্কাৰ কৃষক বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আমাৰ যিসকলে চহৰ অঞ্চলত বাস কৰে, তেওঁলোকে বহুত কম পৰিসৰত তেওঁলোকৰ মাটি থাকে। গতিকে এই কম মাটিখিনিতে আপোনালোকে যদি শীতকালত কিছু খেতি কৰিব বিচাৰে বা বিভিন্ন ধৰণৰ আমাৰ যিবিলাক শাক পাচলি আছে বা কৰিব বিচাৰে তেওঁলোকে কৰিব পাৰে। আৰু ইয়াৰ বাবে আপোনালোকৰ কিছু বস্তুৰ প্ৰয়োজন হ'ব, যিবোৰ বস্তু আপোনালোকে অনলাইনত ক্ৰয় কৰিব পাৰিব। আৰু সেই বস্তুখিনিহে আপোনালোকে দেখুৱাব বিচাৰিছোঁ। এই ক্ৰয় কৰা বস্তুখিনি মই এমেজনৰ পৰা ক্ৰয় কৰিছিলোঁ। আৰু মুখ্যতঃ আপোনালোকে দেখিব পাৰে, এইটো হৈছে অৰ্গেনিক বজাৰ। অৰ্গেনিক বজাৰৰ পৰা মই ক্ৰয় কৰিছিলোঁ। আৰু ইয়াত কি আছে মই গোটেইখিনি দেখিম। ইয়াত বীজ আছে, চিডছবিলাক আছে, আৰু ইয়াতে কেনেদৰে কৰিব পাৰি মই ডিটেইলছ আপোনালোকক জনাম। আৰু ইয়াতে মই কেইটামান এইটো হৈছে পলি বেগ, ঠিক আছে। ইয়াত পলি বেগ আছে। পলি বেগকেইটা আমি চাওঁ, এইটো কোৱা মতে এইটো 7 বছৰ আপোনালোকে কোনো ধৰণৰ বেয়া নহয়। গতিকে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। যিসকলে প্লাষ্টিক ব্যৱহাৰ কৰে তেওঁলোকে প্লাষ্টিকত কিছু প্ৰব্লেম পাব পাৰে। গতিকে এনেকুৱা ধৰণৰ ইয়াত যদি আপোনালোকৰ গ্ৰীণ, ইয়াত আপোনাৰ মাটি সাৰ কি পৰিমাণত দিব লাগে মই এইখিনি ডিটেইলছ আপোনালোকক জনাম। এনেকৈ দেখুৱাই দিছোঁ। এইটো লিখা আছে অৰ্গেনিক বজাৰৰ পৰা মই ক্ৰয় কৰিছিলোঁ। এইটো ইয়াতে আপোনালোকে এনেকুৱা ধৰণৰ হ'ব বস্তুটো। ইয়াতে এনেকুৱা ধৰণৰ হ'ব। এতিয়া আপোনাৰ এইটো 7 বছৰ আপোনালোকৰ কোনো ধৰণৰ একো হেৰি নহয়, হানি বিঘিনি নহয়, বস্তুটো ফাটি যাব নোৱাৰে। ইয়াত বিভিন্ন ধৰণৰ আছে। আৰু ইয়াতে দেখিছে নহয় আপোনালোকে এটা ফুটা দিছে। ইয়াতে পানী দিয়ে আপোনালোকে বৈ যাব পাৰে। ইয়াত পানীৰ কাৰণে আপোনালোক ফুটা দি দিছে বিভিন্ন ধৰণে। আৰু এইটো 15x12 ইঞ্চ 15। ইয়াতে মই কি কৰি দিম, ইয়াতে মই মাটি দিম। মাটি বিভিন্ন ধৰণৰ সাৰ মই আনিছোঁ কিবা বিভিন্ন ধৰণৰ, আৰু এই সাৰসমূহ মই দি থাকিম। ইয়াতে ধুনীয়াকৈ মাটি চাটি দিয়াৰ পিছত সম্পূৰ্ণ কৰাৰ পিছত ইয়াত আপোনালোকে মানে বীজসমূহ ৰোপণ কৰিব পাৰিব। ঠিক তেনেদৰে আপোনালোকৰ এইটোত কি আছে মই চাই দিছোঁ, প্ৰিমিয়াম কোৱালিটি চিডছ কিট। ইয়াত চিডবিলাক আছে, তেওঁলোকে চিডবিলাক দিয়ে পঠাইছে। মই বেলেগকৈও চিডবিলাক মই অনাইছিলোঁ, কিন্তু চিডবিলাক মই কি ধৰণৰ চিড আছে মই দেখাইছিলোঁ। বিভিন্ন ধৰণৰ চিড আছে। আপোনালোকৰ ইয়াত লিখাই আছে MRP 799। অ'কে, প্ৰত্যেকটো পেকেটত 39.95 ৰুপিজকৈ দিয়া আছে। আপোনাৰ ডেট অফ পেক কৰিছে 18 ছেপ্টেম্বৰত, ঠিক আছে। 9 মান্থ ডেট অফ টেষ্ট, জাৰ্মিনেশ্যন 70%, ফিজিকেল পিউৰিটি 98%। এইখিনি দিয়াই আছে, আপোনালোকে চাব পাৰিব। পাৰ্চেছ চিল পাছ অনলি। ভেজিটেবল চিডছ, ফ্লাৱাৰ চিডছ এণ্ড হাৰ্ট চিডছ, প্ৰিমিয়াম কোৱালিটি চিডছ কিটছ। এই বীজখিনি আপোনালোকে দেখিছে, এই বীজখিনি মই অৰ্গেনিক যেতিয়া বজাৰৰ পৰা কিনিছিলোঁ 1080, অৰ্থাৎ 1080 টকা মূল্যত মোক দুটা বিভিন্ন ফুলৰ আৰু আপোনাৰ ভেজিটেবল, অৰ্থাৎ উইণ্টাৰ ছিজনৰ যিবিলাক ভেজিটেবল আছে, মানে শীতকালীন শাক পাচলিয়ে হওক বা বিভিন্ন ধৰণৰ ফুল, এইবিলাক আপোনালোকৰ এই দুটা অৰ্গেনিক বজাৰৰ পৰা দুটা তেওঁলোকে আমাক মোক দি দিছিলে। আৰু ইয়াত প্ৰায় মানে 1080 টকাতে গোটেইখিনি মূল্যৰ বস্তু আহি গৈছে। গতিকে মই আৰু এটা কোম্পানীৰ পৰা মই সেই বস্তুটো চাৰ্চ কৰি থাকোঁতে গম পাইছিলোঁ যে এৰ'চিডছে কি কৰিছে, মোক প্ৰায় 40টা ফ্লাৱাৰ চিড আৰু আপোনাৰ শাক পাচলিৰ চিড পঠিয়াই দিছিলে। আৰু ইয়াত পইচা লৈছিলে একচুৱেলি 599 যদিও লিখিছিলে, 186 ৰুপিজত মোৰ গোটেইখিনি চিডছ আহি গৈছিলে। গতিকে আমাৰ যিসমূহ আমাৰ গাঁও অঞ্চলত আমাৰ যিসকল কৃষকে আমি বীজসমূহ আমি ৰাখোঁ বিধানৰ কাৰণে, সেই বীজসমূহৰ কেতিয়াবা কি হয়, তাৰ যিটো গুণগত মান, সেই গুণগত মানসমূহ নিম্নমানৰ হয় বা আমি উৎপাদন পোৱা ধৰণে নাপাওঁ। গতিকে এই চিডসমূহ মই প্ৰথমবাৰৰ কাৰণে আনিছোঁ। আৰু মই চেষ্টা চলাম যে এই চিডছসমূহৰ যিসমূহ তেওঁলোকে এখন এই বীজৰ যিটো বিধান, আমাৰ যিটো কুস্তি বুলি কওঁ, সেই কুস্তিখন তেওঁলোকে দেখাই দিছে। কেনেদৰে বীজটো ৰোপণ কৰিব লাগিব, কেনেদৰে এই বীজসমূহ মানে কিমান বছৰলৈ থাকিব পাৰে, অত্যাধিক সাৰ দিব লাগে নে নালাগে, ইত্যাদি বিভিন্ন ধৰণৰ কথা ইয়াত লিপিবদ্ধ কৰা আছে। যেনে ধৰক আপোনালোকৰ আমাৰ যিসমূহ ডাঙৰ চিড আছে, যেনে বিনছৰ আছে, আপোনাৰ লেডিজ ফিংগাৰ অৰ্থাৎ ভেন্দি
বা আপোনাৰ পানীলাও ইত্যাদি ধৰণৰ যিবিলাক গুটি আছে সেই গুটিসমূহ আমি সাধাৰণতে 1 ইঞ্চি তলতহে ৰুব লাগে অৰ্থাৎ আৰু জাৰ্মিনেশ্যন কৰোঁতে এটা কথা মনত ৰাখিব লাগে যেতিয়া আমি ডিছপ'জেবল গ্লাছ বা বিভিন্ন ধৰণৰ আমি পট ব্যৱহাৰ কৰোঁ এনেকুৱা ধৰণৰ পট যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া কি কৰিব লাগে সেই মাটিখিনি অত্যাধিক মানে পানীৰ লগত হেৰি হ'ব নালাগে পনীয়া হ'ব নালাগে সইলটো অলপ মইশ্চাৰ থাকিব লাগে কিন্তু অত্যাধিক পানী দিলেও বেয়া গতিকে কেনেকৈ কৰিব লাগে তাৰ পিছৰ পৰ্যায়ৰ কামখিনি মই পিছৰ পৰ্যায়ত কি ধৰণে কৰোঁ সেই কথাখিনি আপোনালোকক জনাই দিম আৰু কি ধৰণৰ আমি সাৱধানতা অৱলম্বন কৰিব লাগে এই চিজসমূহ যে মই আনিছোঁ এই চিজসমূহ ডাইৰেক্টলি ছানলাইট অৰ্থাৎ ৰ'দ পৰা জেগাত থৈ দিব নালাগে আৰু এই চিজসমূহ ছানলাইটৰ পৰা দূৰত ৰাখিব লাগে আৰু প্ৰায় 1 বছৰ পৰ্যন্ত এই চিজসমূহৰ কোনো ধৰণৰ হেৰি নহয় সমস্যাৰ সৃষ্টি নহয় আমি যেনেকৈ আছে তাক ষ্ট'ৰ প্লেচত আমি কুল প্লেচৰ অৰ্থাৎ ঠাণ্ডা জেগাত আমি বহুত ঠাণ্ডা নহয় 15 পৰা 20 ডিগ্ৰী চেণ্টিগ্ৰেডত আমি ৰাখিব পাৰিম আৰু 1 বছৰলৈকে ইহঁতৰ কোনো ধৰণৰ ক্ষতি নহয় বুলি তেওঁলোকে জনাইছে যাওঁ আৰু প্ৰত্যেকটো চিডছ আপোনাৰ 4 পৰা 21 দিন সময় জাৰ্মিনেশ্যন হয় অৰ্থাৎ গজালি মেলোতে সময়লৈ 4 পৰা 21 দিন গতিকে আপোনালোকে ধৈৰ্য ধৰিব লাগিব 21 দিন পৰ্যন্ত কেতিয়াবা বীজসমূহৰ দুই এটা নগজিব পাৰে তেওঁলোকে তাত লিখি দিছে গতিকে এই আপোনালোকে যেতিয়া কিনিব এই বীজসমূহ কিনিব তাত কিদৰে কৰিব লাগে ট্ৰেত কেনেদৰে মাটি চাটি দি পেলাই আপোনালোকে আমাৰ ট্ৰে যদি নাথাকে তেতিয়াহ'লে আমি সৰু সৰু যিবিলাক ডিছপ'জেবল গ্লাছ আছে সেই ডিছপ'জেবল গ্লাছতো আমি এনেকুৱা ধৰণৰ বীজসমূহ ৰোপণ কৰিব পাৰোঁ কেনেদৰে কৰিব লাগে আৰু কেনেকৈ ইয়াক বীজ ৰোপণ কৰাৰ পিছত বা গজালি মেলাৰ পিছত আকৌ 15 দিনৰ পিছত য'ত আমি অৰিজিনেলি য'ত লগাম অৰ্থাৎ য'ত আমি পুলিসমূহ লগাম সেই জেগাসমূহ কেনেকুৱা হ'ব লাগে তাৰ বিস্তৃত বিৱৰণ আমাৰ এই কাগজখনত আপোনালোকে পাই যাব গতিকে মই আপোনালোকক শ্বৰ্টকৈ আপোনালোকক কিছু ইয়াত চিডছ আছে এই চিডছসমূহ মই কেনেকুৱা ধৰণৰ বীজসমূহ মই আনিছিলোঁ আপোনালোকক দেখুৱাই দিছোঁ যেনে ধৰক আপোনাৰ স্পিনাক এইটো পালেং শাকৰ হয় এইটো আপোনালোকৰ বিন হয় এইটো আপোনাৰ কাটিলে পালাক এটা অৰ্থাৎ এইটো পালাক শাকৰ হয় ফেনুগ্ৰিক অৰ্থাৎ আপোনাৰ মেথি গুটি যিটো হয় এইটো ব্ৰকলি হাইব্ৰিড চিডছ হয় এইটো কেৰেলা হয় এইটো ৰেড অনিয়নৰ কাৰণে আপুনি আনিছিলোঁ এইটো বটল গাৰ্ড অৰ্থাৎ আপোনাৰ যিটো আপুনি পানীলাও বুলি কয় এইটো আপোনাৰ ব্ৰিঞ্জলৰ হয় এইটো আপোনাৰ এইটো কৰ্ণ হয় কৰ্ণ যিটো আমি কি গ্ৰীণ অমৰনাথ অৰ্থাৎ গ্ৰীণ অমৰনাথ বুলি ক'লে আমাৰ যিটো হেৰি বুলি কওঁ খুতুৰা শাক বুলি কয় খুতুৰা শাক আমাৰ খুতুৰা শাকৰটো হয় এইটো কেপচিকাম এইটো আপোনাৰ কাটিলে পালক বুলি ক'লোঁ ইতিমধ্যে এইটো হোৱাইট যিটো চিল্লি মিনছ হোৱাইট যিটো ব্ৰিঞ্জল হয় এইটো আপোনাৰ এইটো ৰঙালাওৰ যিটো এটা মানে বীজ এইটো লৈ আহিছোঁ ব্ৰিঞ্জল গ্ৰীণৰ আছে তাৰপিছত বিটৰুট অৰ্থাৎ আপোনালোকে জানে বিটৰুট এইটো বিটৰুটৰ কেৰটৰ অৰেঞ্জ চিডছ এইটো আপোনালোকৰ স্পিনাক অৰ্থাৎ স্পিনাকৰ আহিছে ফ্ৰেঞ্চ বিন আছে বিভিন্ন ধৰণৰ মাষ্টাৰ চিডছ আহিছে স্পঞ্জ কাৰ্ডৰ আহিছে নলফল মানে ওলকবি আহিছে মেৰিগ'ল্ড অৰ্থাৎ ফুলৰো যিহেতু মই দিছিলোঁ কিছু এইটো মেৰিগ'ল্ড আপোনাৰ ৰেড অমৰনাথ চিডছ তাৰপিছত আপোনালোকৰ ব্ৰিঞ্জল গ্ৰীণ তাৰপিছত মাষ্টাৰ চিডছ আমি পাওঁ যদিও এইটো অলপ বেলেগ টাইপৰ মাষ্টাৰ চিডছ হয় তাৰপিছত এইটো আপোনাৰ বটল গাৰ্ড আপুনি এইটো মধ্য ক'লোঁ এৰ' চিডছৰ পৰা কিনিছিলোঁ এইটো আৰু এইটো এৰ' চিডছৰ আৰু এইটো হৈছে আপোনাৰ অৰ্গেনিক বজাৰৰ পৰা কিনিছিলোঁ এইটো চিল্লি অৰ্থাৎ জলকীয়া কেপচিকামৰ হয় গ্ৰীণ অমৰনাথ অৰ্থাৎ খুতুৰা যিটো আমাৰ গ্ৰীণ অমৰনাথ মানে যিটো হৈছে খুতুৰা আমাৰ ৰঙা যিটো আমি খুতুৰা শাক বুলি কওঁ এই ৰঙা যিটো এই সেউজীয়া যিটো খুতুৰা শাক তাৰপিছত আপোনাৰ টমেটোৰ কাৰণে হয় এইটো ব্ৰিঞ্জলৰ কাৰণে হয় ডেজি ডাবুল আমাৰ বীজসমূহৰ ইতিমধ্যে ক'লোঁ আৰু এইসমূহ হৈছে জিনিয়া চিডছ বা ধৰক আপোনাৰ এইবিলাক ৰেড অমৰনাথ মেৰিগ'ল্ড ইত্যাদি আপোনাৰ ফুলৰ হয় এইটো কলিফ্লাৱাৰ চিডছ হয় এইটো আপোনাৰ তাৰপিছত এইটো আপোনাৰ কৰিয়েণ্ডাৰ হয় এইটো চিংৰা হয় এইটো ব্ৰিঞ্জল অৰ্থাৎ বেঙেনা বিলাহী এইটো আপোনাৰ জলকীয়া ৰেডিছ হোৱাইট লং গ্ৰীণ অমৰনাথ অৰ্থাৎ খুতুৰাটো কেপচিকাম হয় তাৰপিছত বিভিন্ন ধৰণৰ আমাৰ বীজ তেওঁলোকে দি পঠাইছে আৰু প্ৰত্যেকটোতে কমো নাই আপোনাৰ যদি ফেনুগ্ৰিক অৰ্থাৎ মেথি গুটি যদি ভাবে আপোনাৰ 500টা তেওঁলোকে গুটি পঠিয়াই দিছে ব্ৰকলিৰ কাৰণে 50টা পঠিয়াই দিছে ফ্ৰেঞ্চৰ কাৰণে আপোনালোকৰ 10টা ফ্ৰেঞ্চ বিনৰ কাৰণে 10টা গুটি পঠিয়াই দিছে আৰু তেওঁলোকে গেৰেণ্টি দি দিছে যে প্ৰত্যেকটো যদি আমি জাৰ্মিনেশ্যনৰ প্ৰফালে গজালি মেলাৰ কাৰণে যদি আমি বিভিন্ন ধৰণৰ পদ্ধতি অৱলম্বন কৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে এই বীজসমূহ গজালি মেলাত কোনো ধৰণৰ অসুবিধা নহ'ব এটা কথা মনোযোগ দিব লাগিব যে আমি কি ধৰণে এই বীজসমূহ ৰোপণ কৰিব লাগিব অত্যন্ত নাৰ্চাৰ কৰিব লাগিব সিহঁতক ভালদৰে নাৰ্চাৰ কৰিব লাগিব পানী বেছিকৈ থাকিব নালাগিব সাৰো বহুত যথেষ্ট পৰিমাণৰ দিব নালাগিব গতিকে এনেকুৱা ধৰণৰ বীজসমূহ মই লৈ আহিছোঁ আপোনালোকে দেখিব পাৰে আৰু এইসমূহ যে মই দিলোঁ ধৰা হ'ল আপোনালোকৰ এই পথসমূহ আমাৰ এটাই কাৰণ ইয়াক মানে লৰচৰ কৰিব পাৰি আপোনালোকে
যদি আপোনালোকে জাগাৰ যদি অসুবিধা হয়, বেছি ৰ'দ ঘাই অঞ্চল হৈ যায়, তেতিয়াহ'লে আপোনালোকে ছায়ালৈ লৈ আহিব পাৰিব, ধৰিবৰ কাৰণে হেৰি থাকিব। গতিকে ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰি, আপোনালোকে যিসমূহ প্লাষ্টিক বা আমি ব্যৱহাৰ কৰোঁ তাতকৈ এইটো যথেষ্ট পৰিমাণে মজবুত আছে, আৰু ইয়াৰ দ্বাৰা আমি এই আমাৰ ঘৰতে অৰ্থাৎ চহৰ অঞ্চলত আমি এনেকুৱা ধৰণৰ খেতি কৰিব পাৰিম। গতিকে বন্ধুসকল, কৃষক বন্ধুসকল, আপোনালোকক যিসকলে চহৰ অঞ্চলত বাস কৰি আছে বা আমাৰ গাঁও অঞ্চলতো বাস কৰি আছে, কিন্তু চিডৰ অৰ্থাৎ বীজৰ কাৰণে কিছু অসুবিধাৰ সৃষ্টি হৈছে, অত্যন্ত কম মূল্যত আপোনালোকে বীজসমূহ আপোনালোকে লৈ আহিব পাৰে। আৰু যিহেতু শাক পাচলিৰ দাম বৰ্তমান যথেষ্ট পৰিমাণে বাঢ়িছে, গতিকে এই শাক পাচলিসমূহ যাতে আমি নিজৰ ঘৰতে কৰিব পাৰোঁ, আমাৰ চহৰ অঞ্চলে হওক বা গাঁও অঞ্চলতে হওক, গতিকে ইয়াৰ দ্বাৰা আমি আমাৰ কৃষকসকলো উপকৃত হ'ব পাৰিব। আৰু হাইব্ৰিড অৰ্থাৎ আমাৰ হাইজিন অৰ্থাৎ যথেষ্ট পৰিমাণে উৎপাদন কৰাৰ ক্ষমতা যিহেতু সিহঁতৰ বেছি থাকে, গতিকে এই এনেকুৱা ধৰণৰ উৎপাদন কৰিব পৰা ক্ষমতা থকা বীজ আমি যদি ৰোপণ কৰিব পাৰোঁ, তেনেহ'লে আমি কৃষকসকল যথেষ্ট পৰিমাণে উপকৃত হ'ব পাৰিম। আৰু ইয়াৰ পিছত যিসমূহ আমাৰ ইয়াৰ ছিষ্টেম আছে, ইয়াৰ পিছৰ যিসমূহ কৰিব লগা কাম আছে, কেনেদৰে কৰিব লাগে, মাটি কিমান দিব লাগে, ধৰক আমাৰ এটা এনেকুৱা পথ এটাত কিমান মাটি দিব লাগিব বা কিমান আপোনালোকে সাৰ দিব লাগিব, কেনেকুৱা ধৰণৰ কেঁচু সাৰো দিব লাগিব, তাৰ গোটেই ডিটেইলছখিনি আপোনালোকক জনাম, পিছৰ ভিডিঅ'টোত জনাম। গতিকে ধন্যবাদ জনাইছোঁ, আপোনালোকে মোৰ লগত সংযোগ হৈ থাকিব।